এখন নুৰা জাহাজ হয় উৰিব পৰা এই জাহাজখন কেতিয়াও নুৰে নামত উইংছ অফ হাজৰিকা কিন্তু বিমানখনৰ নাই এখনো পাখি কিন্তু তাকে লৈ কিমান যে উৎকণ্ঠা আমাৰ এইসকলৰ ৰাইজ গোপিনী বহুতৰে কেৰাহী এতিয়া ষ্ট'ভৰ ওপৰতে উঠি আহিছে কোনোবাই মাছ ভাজিবলৈ লৈছিল কোনোবাই তেল মাৰিবলৈ ধৰিছিল কোনোবাই প্ৰেচাৰ কুকাৰ উঠাইছিল চব নুমুৱাই আহি পেলাই ৰাস্তাৰ কাষত অপেক্ষাৰত বাটে পথে খাপ পিটি পিটি হাজাৰ হাজাৰ লোকে চাইছে বিমানখন তুলিছে চেলফি বিমান পৰিত্যক্ত হোৱাৰ পিছত সি আৱৰ্জনাত পৰিণত হয় কিন্তু এনে এক আৱৰ্জনাকে যেন সোণলৈ ৰূপান্তৰ ঘটাব খুজিছে শিৱসাগৰৰ ব্যৱসায়ী হৰিপ্ৰসন্ন হাজৰিকাই পাখি নথকা এই বিমানখন মুম্বাইৰ পৰা ট্ৰলীৰে কঢ়িয়াই আনিছে নিজৰ গৃহভূমিলৈ পিছে এই বাট সিমান সহজো নাছিল ৰেল বিভাগৰ সামান্য এডাল তাৰেই দুদিন ধৰি জখলাবন্ধাত ৰখাই দিলে বিয়াগুম বিমানৰ খোলা টানত পৰি ৰাম নাম লৈ অৱশেষত বৈতৰণী পাৰ হ'ল উইংছ অফ হাজৰিকা বুঢ়া পাহাৰৰ একাবেকা বাট পাৰ হওঁতে জয়শ্ৰীৰাম ধ্বনিৰে চৌদিশ ৰামময় কৰি তুলিলে নুৰাজাহাজত উঠি অহা লোকসকলে আৰু অৱশেষত প্ৰভু ৰামচন্দ্ৰৰ কৃপাত 3,000 কিলোমিটাৰ থলপথ পাৰ হৈ শিৱসাগৰত সোমাল এয়াৰ ইণ্ডিয়াৰ ৰিটায়াৰ্ড A320 বিমানৰ খোলা বাধা হিচাপে আমাৰ যিটো ৰেল ক্ৰছিং পাৰ হৈছে নেশ্যনেল হাইৱে 37 সেই তাত এডাল 25,000 ভল্টৰ এডাল ইলেক্ট্ৰিক টাৰ্ণ আছিলে আৰু সেইটো ধৰক আমি মালিগাঁও ৰেলৱে ডিপাৰ্টমেণ্ট লামডিং ৰেলৱে ডিপাৰ্টমেণ্ট সকলোফালে গৈ এপ্লিকেশ্যন কৰি আজি 48 ঘণ্টাৰ মূৰত আমি উলিয়াবলৈ সক্ষম হ'লোঁ আমি মুম্বাইৰ পৰা 16 ডিচেম্বৰত আৰম্ভ কৰিছিলোঁ আৰু আজি ধৰক আপোনাৰ 26 দিন হৈছে অভিজ্ঞতা বুলি ক'লে ইয়াত তিতা মিঠা বহুত আছে আৰু মানে মিঠাতকৈ মানে আমাৰ অসম প্ৰদেশৰ বাহিৰতো বেছি মই অলপ তিতাই পালোঁ যি নহওক অকণমানটো কষ্ট কৰিবই লাগিব আৰু ইমান এটা ডাঙৰ প্ৰকাণ্ড এখন জাহাজ আহিছে কাৰণ ইয়াৰ দীঘল হৈছে আপোনাৰ 123 ফুট আৰু বহল হৈছে আপোনাৰ 14 ফুট তো আহোঁতে যথেষ্ট অসুবিধাৰ সৃষ্টি হৈছে শিৱসাগৰত এখন ৰেষ্টুৰেণ্ট নিৰ্মাণৰ বাবে বিমানৰ এই খোলাটো আনিছে হৰিপ্ৰসাদ হাজৰিকাই যাত্ৰাপথত বহু বাধা বিঘিনি লাভ কৰিলেও এতিয়া সেয়াই আশীৰ্বাদ হৈ পৰিছে ব্যৱসায়ীগৰাকীৰ বাবে কিয়নো ৰেষ্টুৰেণ্টৰ আগতীয়া বিনামূলীয়া প্ৰচাৰ ইতিমধ্যেই হৈ গৈছে সমগ্ৰ ৰাজ্যত কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ সহযোগত ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট